আছে বাইক, পানী ডুবি গৈছে বাইক, এতিয়া আমাৰ বাইকৰ অৱস্থা এই হৈছে। এতিয়া মই যাবলৈ লৈছোঁ আইমনিহঁতৰ ঘৰলৈ। আইমনিহঁতৰ ঘৰত বোলে বানপানী ভৰি উঠিছে, পানী নাই খাব, এতিয়া পানী অলপ দি থৈ কিবা কিবি দি থৈ অলপ হ'ব যা থাকা ভাই থাকা ভাই। পানী এটা ল'লোঁ আৰু কিবা কিবি লওঁ নেকি, আমি ৰ কি দিলোঁ নেকি, এইটো এইটো কি পানী চাওঁ পানী আমাৰ এইফালে কৈছে, এইফালে ভৰ্তি হৈছে, অঁ এইফালে বাঢ়ি আছে। গৰু চৰু গৰু চৰু গৰু ছাগলী চব ৰাস্তাই উঠাইছিলোঁ। এতিয়া আমি বৰ্তমান স্বৰ্গীয় হাউ বস্তি ঘৰত আহিছোঁ। এতিয়া স্বৰ্গীয় চলাই আছে বাইক, পানী ডুবি গৈছে বাইক, এতিয়া আমাৰ বাইকৰ অৱস্থা এই হৈছে। পানী ডুবি গৈছে বাইকত, তাতে বন্ধ হৈ গ'ল। এতিয়া কিবা কৰি চলিছে আকৌ, এইটো বাইক কোনফালে নিবি, বাইক পাৰ কৰবি, বাইক এটা উঠি নাযায় বাইকখন হৈ যাওঁ। প্ৰকৃতি দুৰ্দশাগিলাক যিটো ঘৰ উঠছি নেকি, নহয় ঘৰ উঠছি নি, ঘৰতো উঠে ঘৰ উঠছি নে। পানী বহুত বাঢ়িছে ন, কালিতো নাছিলে, আমাৰ এইফালে পানী নাই আৰু, ঘৰ উঠছিলে পানী। এই কি কৰিছে আৰু এইগিলা, কি কৰিবি যাব নোৱাৰি দেখোন, এইখিনি কিবা কাঢ়ি থৈছোঁ পানী, এতিয়া গাড়ী ষ্টাৰ্ট হৈ নহয় খোজকাঢ়ি হ'লেও যাব লাগিব, পানীটো আহি থাকিব, পানীটো অলপ আগতে থাকো, এতিয়া যাই আছো খোজকাঢ়ি খোজকাঢ়ি, কিমান পানী আছে এতিয়া অলপ কিবা কৈ দি আহিলে বান উতুৱাই নিলেহি গাঁওখন সুখৰে ঘৰখন। আৰু এইবিলাক এই আমাৰ ভিজিলোঁ মোবাইল ভিজিলোঁ, এতিয়া মোবাইল এই মোবাইলটো মোক তই এইকেইটা পঠাই দিবি দে, অ'কে অ'কে, ইয়াত দিলে ইয়াত আছে নাম্বাৰটো, এইখন বনাব দুই ঘণ্টা লাগছি, উতুৱাই নিলেহি গাঁওখন সুখৰে ঘৰ। আহিবা লাগে মোৰ অৱস্থা।
আৰু বাইকখনতে আছে বাইক বাইক ৰাস্তা যাব নহয় বাইক ৰাস্তা যাব নহয় বেয়া খু যাব পানী পা মই কাৰণে ধুই আছো পইচা লাগছি কৈছো ভাল লাগছি ফেন চন্দ পইচা কাৰণে ভাল লাগছি নেকি ঘৰ উঠছি নেকি পানী সেইকাৰণে ভাল লাগছি নেকি বিপ্লৱ এইটো বিপ্লৱ আহি আছে মজা কৰি হা ক'ত গৈছিলি মজা কৰিব নেকি পানী গাড়ী অহা কথা আহিলে নাই এতিয়া পানী গাড়ী বলচোন পানী কিয়ালি দে আৰু একদিন ঐ বাইকেই তাতে থৈছোঁ ওলাই আছে গোটাই থাকা আমি অঞ্চল প্লাবিত হৈ আছে গোটাই অঞ্চল এয়া স্কুল স্কুল পানীৰ তলত পানী পোৱা নাই খাব পৰা নাই থাকিব পৰা নাই এইখিনিতো বাৰু আমাৰ কষ্ট বাৰু একো হোৱা নাই ঐ বিঘি পানী আনিলি নেকি পানী ঘৰ উঠছি নেকি ঘৰ উঠছি পানী হে লিখক দা বহুত পানী দুৰ্দশা উপায় নাই মহ একদম মহৰ ওপৰত থাকিবা নেকি কিলা কিলা মহ মৰা ধূপ যোগাযোগটো কৰি দিম মই হেৰি এয়া পানী বাঢ়ি আছে নে কমছি বাঢ়ি আছে নে অৱস্থা বহুতে বেয়া আমাৰ ইয়াত কি কওঁ দে কম অঁ বাই লাইটটো নাই অঁ আছে দে কিমান যাব লাগিব আৰু বহুত দূৰ আছে দেখোন এতিয়া বাৰু ফ্ৰী ফ্ৰী লাগছে যাওঁতে যি 20 কেজি কান্ধত লৈ যাই আছোঁ গম পাইছা এই হেমলেটটো সিহঁতে ঘৰৰ পৰা ল'ব লাগিব ক'ব নাপাহৰিবি তই লৈ আহিবি যাবতকে হৃদয়ক লৈ আহিলোঁ হৃদয় বেয়া পাইছা নেকি বেয়া পোৱা নাই ভাই মোতকৈ আৰু বেয়া পোৱা এতিয়া মানুহবিলাকৰ লগিহে বেয়া লাগি আছে সেইটো হয় মানুহ এতিয়া পানী তুলিবলৈ ভাল আছিল হোৱালতে মানুহবিলাকৰ অলপ এইখন অকলে আছে মোৰ বাইক মোৰ বাইকখন জুম কৰি দিছোঁ এইখন অকলে আছে বাইকখন ৰখি ইয়াতে এতিয়া এইখিনি পাৰ কৰা হওঁ কিনকৈ মাথো মাৰিছোঁ বুজিছে নে অলপ চৰা জেগা তাৰ সিফালেখিনি কিনকৈ পাৰ কৰা হয় এয়া চুমাহঁতক আহিছোঁ চুমাহঁতক এক বুক হৈছে এইটো কোনোবা আহিছে খোৰাক নেকি এক বুক হৈছে নাই উঠা অলপ উঠি বাৰু ইমান উঠা নাই অলপ উঠি চুমান এই শুকাল শুকাল যোৱাকালি শুকাইছে আজি আৰু শুকাই নাই ৰাসটো নাই আগতে খোৱা পানীটোহে প্ৰয়োজন আগত হয় নহয় সেইটো নিভাইছে অঁ দে দে এই এতিয়া বৰ্তমান শইকীয়াই বাইক ঠেলি আছে উপায় নাই অলপ আগত থৈ দিছিলোঁ এয়া পানীৰ কাৰণে লাইন পাতি আছে মানুহবিলাক এইবিলাক পানী নিৰি যাই আছে আহি আছে গাঁৱৰ পৰা আৰু মানুহ পানী এতিয়া নিবালে লাইন পাতি আছে মানুহবিলাকে এয়া পানীটোৱে মেইন বস্তু না পানীটো নিব আহি আছে লাইন পাতি আছে দেখিছে নাই আপোনালোকে